নমস্কাৰ বন্ধু বান্ধৱীসকল, আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে এটা ডাঙৰ খবৰ, কিয়নো লাখ লাখ মানুহৰ একাউণ্টত সোমাব 10,000 টকা। কোন সকলো ব্যক্তিৰ বাবে এইখন ফৰ্মটো মুকলি হৈছে, আপুনি ফৰ্মটো ক'ৰ পৰা লাভ কৰিব, কেনেকুৱাকৈ ফৰ্মটো ফিল কৰিব, সবিশেষ জনক ভিডিঅ'টোৰ জৰিয়তে। আপুনি প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি চাৰ্চ কৰিব SHG লিষ্ট, এইখিনি লিখি আপুনি চাৰ্চ কৰিব। যেতিয়া আপুনি চাৰ্চ কৰিব, চাৰ্চ কৰাৰ লগে লগে তলত স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত দেখাব এনেকুৱাকৈ এটা লিংক আহি যাব, NRLM.gov.in। তলত চাওক ব্লক উইজ SHG এণ্ড মেম্বাৰ ডিটেইলছ, জাষ্ট আপুনি ইয়াতে ক্লিক কৰিব। যেতিয়া আপুনি ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ খোল খাই যাব। চ' বন্ধু বান্ধৱীসকল, এতিয়া চাওক প্ৰথমতে দিয়া আছে আপোনালোকৰ ইয়াতে অল ষ্টেট। প্ৰথমতে কথা হ'ল যে কোনসকল ব্যক্তিয়ে আবেদন কৰিব পাৰিব। যদি আপোনালোকে অমৃত বৃক্ষ আন্দোলনত আপোনালোকৰ ফটোটো আপলোড কৰিছিলে, তেনেক্ষেত্ৰত আপোনালোকৰ বাবে কিন্তু এখন নতুন লিষ্ট প্ৰকাশ পাইছে। নিশ্চয় আপোনালোকে লিষ্টটো চাইছে, যদি লিষ্টটো চাইছে এতিয়া এইখন লিষ্ট চাই লওক, কিয়নো আপোনালোকৰ বাবে নতুন নিয়মত সম্পূৰ্ণকৈ দেখুৱাম আপুনি কেনেকুৱাকৈ লিষ্টটো চেক কৰিব। আপোনালোকে সকলোৱে জানে ডিচেম্বৰৰ পৰা লাখ লাখ মানুহৰ বাবে ফৰ্ম মুকলি হ'ব, আৰু সেইখন ফৰ্ম আপোনালোকে কেনেকুৱাকৈ ফিল কৰিব আৰু ক'ত গৈ জমা দিব, নিশ্চয় আপোনালোকক সবিশেষ জনাম ভিডিঅ'টোৰ জৰিয়তে। চ' প্ৰথমতে বলক আপোনালোকে দেখাব ইয়াতে অল দি আছে, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকৰ ষ্টেটটো আপুনি চিলেক্ট কৰি লৈ ল'ব। যেতিয়া আপোনালোকৰ ষ্টেটটো চিলেক্ট কৰিব, চিলেক্ট কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত তলত স্ক্ৰল কৰি দেখাব ডিষ্ট্ৰিক্ট, ইয়াতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে তলত স্ক্ৰল কৰি ইয়াৰ পৰা আপোনালোকৰ ডিষ্ট্ৰিক্টটো আপুনি চিলেক্ট কৰি লৈ ল'ব। তাৰপিছত আকৌ অলপ সময় আপুনি ৱেইট কৰিব। ৱেইট কৰাৰ পিছত চাওক এনেকুৱাকৈ আপোনালোকৰ ওচৰত পেজটো লোডিং ল'ব। তাৰপিছত তলত আপুনি আকৌ স্ক্ৰল কৰি দেখাব ইয়াতে ব্লক, ইয়াতে ক্লিক কৰিব। ইয়াৰ পৰা আপোনালোকৰ যিখন ব্লক, আপোনালোকৰ ব্লকটো চিলেক্ট কৰিব লাগিব। জাষ্ট যেতিয়া আপুনি আপোনালোকৰ ব্লকটো চিলেক্ট কৰিব, চিলেক্ট কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব। তলত স্ক্ৰল কৰি দেখাব ইয়াতে আপোনালোকৰ গ্ৰাম পঞ্চায়ত, ইয়াত দেখাব ৱাল, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকৰ পঞ্চায়তটো আপুনি চিলেক্ট কৰি লৈ ল'ব। যেতিয়া আপুনি চিলেক্ট কৰিব, চিলেক্ট কৰাৰ পিছত তলত স্ক্ৰল কৰি দেখাব ইয়াতে ভিলেজ, ইয়াত আপুনি ৱাল দিয়া থাকিব। ইয়াতে ক্লিক কৰি ইয়াৰ পৰা আপোনালোকৰ ভিলেজটো চিলেক্ট কৰিব লাগিব আপুনি ক'ৰ পৰা। সেয়েহে জাষ্ট যেতিয়া আপুনি চিলেক্ট কৰিব, চিলেক্ট কৰাৰ লগে লগে এনেকুৱাকৈ আপোনালোকৰ অল ডিটেইলছ সহকাৰে প্ৰথমতে এবাৰ চাই ল'ব। চাই লোৱাৰ পিছত তলত স্ক্ৰল কৰি দেখাব ইয়াতে ছাবমিট বুলি এটা অপশ্যন দেখা পাইছে, আপুনি ছাবমিট বাটনত ক্লিক কৰি দিব। যেতিয়া আপুনি ছাবমিট বাটনত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত চাওক আপোনালোকৰ ওচৰত এনেকুৱাকৈ পেজটো আহি যাব। তলত স্ক্ৰল কৰি দেখাব ইয়াতে আপোনালোকৰ ষ্টেট নেম, ডিষ্ট্ৰিক্ট নেম, ব্লক নেম, তাৰপিছত ইয়াতে গ্ৰাম পঞ্চায়ত নেম, তাৰপিছত ইয়াতে ভিলেজ নেম, SHG নেম। চ' ইয়াতে হ'ল আপোনালোকৰ গ্ৰুপৰ নেমটো, যিখন আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপ অথবা আত্মসহায়ক গোট, সেইখন গোটৰ নামটো ইয়াতে দিয়া থাকিব। তাৰপিছত ইয়াতে মেম্বাৰ নেম, যিকেইজন ব্যক্তি আছে সকলো ব্যক্তিৰ নেম কিন্তু ইয়াতে দিয়া থাকিব। চ' তাৰপিছত দেখা পাব ইয়াতে ফাদাৰ নেম, তাৰপিছত ইয়াতে জেণ্ডাৰ, এছ, ইয়াতে বয়সটো দিয়া থাকিব। চ' ইয়াতে কিন্তু দিয়া নাই, চ' আপোনালোকে নিশ্চয় নেক্সটত দেখুৱাম। চ' তাৰপিছত তলত স্ক্ৰল কৰি দেখা পাব ইয়াতে সম্পূৰ্ণকৈ আপোনালোকৰ ইয়াতে আপোনালোকৰ গ্ৰুপৰ নামটো আছে নে নাই। যদি আপোনালোকৰ গ্ৰুপৰ নেমটো নাই, তেনেক্ষেত্ৰত দেখা পাইছে ইয়াতে 2, 3, 4, 5, 6 এনেকুৱাকৈ আপোনালোকে 1, 2, 3, 4 এনেকুৱাকৈ আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ 2 নম্বৰ লিষ্টত চেক কৰিব পাৰিব। যদি আপোনালোকৰ 2 নম্বৰ লিষ্টত নামটো নাই, তেনেক্ষেত্ৰত আপুনি 3 নম্বৰ লিষ্টত চেক কৰিব। চ' বন্ধু বান্ধৱীসকলে, এনেকুৱাকৈ প্ৰথমতে আপোনালোকে অতি শীঘ্ৰে চেক কৰক আপোনালোকৰ এইখন লিষ্টত নামটো আছে নে নাই। যদি আপোনালোকৰ লিষ্টত নামটো আছে, তেনেক্ষেত্ৰত নিশ্চয় কিন্তু আপোনালোকৰ একাউণ্টত সোমাব 10,000 টকা। তাৰ কাৰণে কিন্তু আপোনালোকৰ আবেদন ফৰ্মটো ফিল কৰিব লাগিব। চ' বন্ধু বান্ধৱীসকল, আবেদন ফৰ্মটো আপোনালোকে ক'ত পাব, কেনেকুৱাকৈ ফিল কৰিব, নিশ্চয় আপোনালোকক নেক্সট ভিডিঅ'ত সম্পূৰ্ণকৈ দেখুৱাম। চ' বন্ধু বান্ধৱীসকল, আজি মোৰ ভিডিঅ'খনত আপোনালোকক এইখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।